বগৰী আচাৰ আপোনালোকে বনালেনে বাৰু? মই বগৰী আচাৰৰ ৰেচিপি এটা আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। আহকচোন তেন্তে বেছি দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ। বগৰী আচাৰৰ বাবে মই ইয়াত 1.5 কেজি বগৰী লৈছোঁ আৰু বগৰীখিনি মই ভালদৰে ধুই পানীখিনি অলপ নিয়ৰ হ'বৰ কাৰণে ৰাখি দিছিলোঁ। বগৰীখিনি বজাৰৰ পৰা অনাৰ পৰাই বৰষুণে দি আছে। আপোনালোকে বৰষুণৰ আৱাজটো শুনিছে চাগে। গতিকে মই এইখিনি ৰ'দত নিদিয়াকৈ বনাব লাগিব। মই এতিয়া অলপমান নিমখ দি লৈছোঁ। নিমখখিনি অলপমান সৰহকৈ দিম। নিমখত দি বগৰীখিনি মই 2 দিনৰ কাৰণে ৰাখি দিম। বগৰীখিনিৰ লগত নিমখখিনি ভালদৰে এতিয়া মই মিহলাই লৈছোঁ। বগৰীখিনি নিমখত দি থওঁতে 2-3 বাৰমান তল ওপৰ কৰি দিব লাগে বগৰীখিনি। তেতিয়া গোটেই বগৰীখিনিতে সমানে নিমখ পানীটো সোমাব। এতিয়া মই ঢাকনিখন লগাই দিছোঁ আৰু 2 দিনৰ কাৰণে মই এনেকৈ বগৰীখিনি ৰাখি দিম। আৰু মই আধা কাপমান পাই বগা সৰিয়হ লৈ লৈছোঁ আৰু সেই বগা সৰিয়হখিনিত মই অলপমান ভিনেগাৰ দি এটা ৰাতিৰ কাৰণে মই বগা সৰিয়হখিনি তিয়াই থ'ম। এয়া 2 দিনৰ পিছত মই বগৰীখিনি বেলেগ এটা বাচনলৈ বগৰীখিনি উলিয়াই লৈছোঁ। নিমখ পানীখিনিৰ পৰা বগৰীখিনি ভালদৰে আঁতৰাই লৈছোঁ। গোটেই বগৰীখিনি মই বাচন এটালৈ উলিয়াই ল'লোঁ। মছলা দিবৰ বাবে ইয়াত মই চফ গুটি লৈছোঁ 2 চামুচ, 1 চামুচ জিৰা লৈছোঁ, আধা চামুচ লৈছোঁ জনি গুটি, আধা চামুচ লৈছোঁ গোটা ধনিয়া, আধা চামুচ লৈছোঁ মেথি গুটি আৰু কেইটামান শুকান জলকীয়া লৈছোঁ। আৰু গেছত পেন এখন পাতি লৈছোঁ আৰু ইয়াত এতিয়া গোটেই মছলাখিনি দি মছলাখিনিৰ পৰা ধুনীয়া এটা গোন্ধ অহালৈকে ভাজি ল'ম। গেছৰ ফ্লেমটো মিডিয়াম কৰি এইখিনি ভাজি থাকিম। মছলাখিনিৰ পৰা খুব ধুনীয়া এটা গোন্ধ আহিছে। এইখিনি সময়লৈকে মছলাখিনি ভাজি ল'লে হ'ল। এতিয়া গেছৰ ফ্লেমটো অফ কৰি মছলাখিনি ঠাণ্ডা হ'লে মিক্সিত গ্ৰাইণ্ড কৰি ল'ম। আৰু বগা সৰিয়হখিনিও খুব ধুনীয়াকৈ কোমল হৈ গৈছে। এইখিনিও মিক্সিত পিচি ল'ম। ইয়াত অকণো পানী দিব নালাগে, ভিনেগাৰখিনিতে এইখিনি পিচি ল'ম। বগৰীখিনি এতিয়া ডাঙৰ বাচন এটালৈ লৈ লৈছোঁ, নহ'লে মছলাখিনি মিলাবলৈ অসুবিধা হ'ব। গোটেই বগৰীখিনি ডাঙৰ বাচন এটালৈ দি ল'লোঁ। এতিয়া ইয়াত মিক্সিত পিচি লোৱা মছলাখিনি দি লৈছোঁ আৰু লগতে মিক্সিত পিচি লোৱা বগা সৰিয়হখিনিও ইয়াতে দি লৈছোঁ। সৰিয়হখিনি খুব বেছি মিহিকৈ পিছা নাই, অকণমান গোটা গোটা কৰি ৰাখিছোঁ। এই আচাৰটো মই যিহেতু ৰ'দত নিদিয়াকৈ বনাম, সেইকাৰণে মই সৰিয়হখিনি ভিনেগাৰত তিয়াই লৈ দিছিলোঁ। আৰু যদি আপোনালোকে ৰ'দত দিম বুলি ভাবে তেতিয়া সৰিয়হখিনি শুকানে ভাজি গুড়ি কৰি ল'ব। বগৰী আচাৰ অন্য এটা ৰেচিপি মোৰ চেনেলত দিয়া আছে। যদি আপোনালোকে চাওঁ বুলি ভাবে মই আই বাটনত লিংকটো দি দিম, আপোনালোকে চাই ল'ব পাৰিব। ইয়াত মই এতিয়া 2 চামুচ হালধি দি লৈছোঁ আৰু অকণমান নিমখ দিছোঁ। নিমখ যিহেতু দিয়াই আছে সেইকাৰণে মই বেছি নাই দিয়া। মই এপোৱামান তেল গৰম কৰি লৈছিলোঁ আৰু গৰম তেলখিনিত অকণমান পাঁচফোৰণ দিছিলোঁ। তেলখিনি গৰম কৰা নেদেখুৱালোঁ আৰু। এতিয়া আচাৰখিনি ভালদৰে মছলাখিনিৰ লগত মিক্স কৰি লৈছোঁ। এতিয়া মই আচাৰখিনি চিচাৰৰ বৈয়াম এটালৈ ভৰাই লৈছোঁ। আচাৰ সদায় চিচাৰৰ বৈয়ামত থ'লেহে আচাৰখিনি ভাল হৈ থাকে। এই আচাৰটো আপোনালোকে পিছদিনাৰ পৰাই খাব পাৰিব। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যিসকল মোৰ চেনেল নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।